নমস্কাৰ, মই ঋতুস্মিন শৰ্মা। এবছৰ পূৰ্বে আপুনি কা আন্দোলনত অংশগ্ৰহণ কৰিছিল নেকি? আৰু আপুনি যদি অসমৰ কা আন্দোলনত অংশগ্ৰহণ কৰিছিল, হয়তো আপোনাৰ বিপদ আহি আছে। বিশেষকৈ হিংসাত্মক কা আন্দোলনত যিসকলে অংশ লৈছিল, তেওঁলোকৰ বিৰুদ্ধে হয়তো শীঘ্ৰেই কঠোৰ হ'ব চৰকাৰ। কা আন্দোলনকাৰীৰ বিৰুদ্ধে পুনৰ চলিব পাৰে অভিযান। হিংসাত্মক কা আন্দোলনত অংশ লোৱাৰ প্ৰতিবাদকাৰীৰ বিপদ আহি আছে হয়তো। আপুনি কা আন্দোলনৰ হিংসাত অংশ লৈছিল নেকি? শিলগুটি এটাও যদি আপুনি দলিয়াইছিল, তেন্তে আপোনাৰ বিপদ আহিব পাৰে। সংশ্লিষ্ট আৰক্ষী থানাসমূহলৈ চৰকাৰৰ তৰফৰ পৰা নিৰ্দেশ জাৰি কৰা হৈছে। সমগ্ৰ কা আন্দোলনৰ ভিডিঅ' ফুটেজ সংগ্ৰহ কৰিছে এতিয়া আৰক্ষীয়ে। ৰাজ্যৰ বিভিন্ন প্ৰান্তত সংঘটিত কা আন্দোলনৰ ভিডিঅ' ফুটেজ সংগ্ৰহৰ নিৰ্দেশ দিয়া হৈছে আৰু গ্ৰেপ্তাৰ হ'ব পাৰে বহু এনে প্ৰতিবাদকাৰী। নিৰ্বাচনৰ পূৰ্বে কা আন্দোলনকাৰীৰ বিৰুদ্ধে কঠোৰ হ'বলৈ গৈ আছে চৰকাৰ। আমি পুনৰ কৈছোঁ যে এবছৰ পূৰ্বে অসমত কা আন্দোলনে ভয়ংকৰ ৰূপ ধাৰণ কৰিছিল, তীব্ৰ ৰূপ ধাৰণ কৰিছিল আৰু অসমৰ বিভিন্ন প্ৰান্তত হিংসাত্মক ৰূপ লৈছিল এই কা আন্দোলনে। আৰু সেই এবছৰ পুৰণি কা আন্দোলনৰ কিছুমান ফাইল ফুটেজ আমি দেখুৱাইছোঁ আপোনালোকক। আৰু এনে বহু ভিডিঅ' ফুটেজ এতিয়া আৰক্ষীয়ে সংগ্ৰহ কৰিছে। এই ভিডিঅ' ফুটেজসমূহত যিসকলে হিংসাত্মক প্ৰতিবাদত অংশগ্ৰহণ কৰিছিল, শিলগুটি দলিয়াইছিল, টায়াৰ জ্বলাইছিল, গাড়ী ভাঙিছিল, তেওঁলোকৰ বিৰুদ্ধে কঠোৰ হ'বলৈ গৈ আছে চৰকাৰ। আৰু টাইমেটৰ হাতত যিটো খবৰ আহি পৰিছে, একাংশ নিৰ্বাচিত আৰক্ষী থানাক ইতিমধ্যে নিৰ্দেশ দিয়া হৈছে যে আপোনালোকৰ অঞ্চলত সংগঠিত সমগ্ৰ কা আন্দোলনৰ ভিডিঅ' ফুটেজ সংগ্ৰহ কৰক। অধিক জানিবলৈ আমি সংযোগ স্থাপন কৰিছোঁ সহযোগী সমীৰণ বৰঠাকুৰৰ সৈতে। সমীৰণ, পুনৰ কঠোৰ হ'বলৈ গৈ আছে চৰকাৰ কা আন্দোলনকাৰীৰ বিৰুদ্ধে। হয়, এটা কথা নিশ্চয়কৈ উল্লেখ কৰিব লাগিব যে চৰকাৰ পুনৰ কঠোৰ হোৱা পৰিলক্ষিত হৈছে। যিহেতু কা আন্দোলনৰ পুনৰ উকমুকনি ঘটা পৰিলক্ষিত হৈছে, ৰাজ্যৰ প্ৰান্তে প্ৰান্তে কা বিৰোধী আন্দোলন পুনৰ গঢ় লৈছে, তেনে সময়তে এটা কথা উল্লেখ কৰিব লাগিব যে পূৰ্বৰ বিভিন্ন সময়ত যিহেতু হিংসাত্মক কাৰ নামত বিভিন্ন হিংসাত্মক ঘটনা সংঘটিত হোৱা বুলি চৰকাৰ পক্ষই বিভিন্ন অভিযোগ উত্থাপন কৰে, সেইসকলৰ বাবে পুনৰ কঠোৰ হৈ পৰিছে চৰকাৰ। ইতিমধ্যে বিভিন্ন সংশ্লিষ্ট থানাসমূহলৈ ফুটেজ বিচাৰি আৰু ফটো বিচাৰি ইতিমধ্যে নিৰ্দেশ প্ৰেৰণ কৰিছে, যাতে সেই সময়ছোৱাত যদি কোনোবাই শিলগুটি এটাও দলিয়াইছিল বা বিভিন্ন ধৰণৰ চৰকাৰী বা ৰাজহুৱা সা সম্পত্তি অনিষ্ট কৰিছিল, সেই সম্পৰ্কত ফুটেজ আৰু ভিডিঅ' বিচাৰি ইতিমধ্যে সংশ্লিষ্ট থানাসমূহলৈ ভিডিঅ' বিচাৰি প্ৰেৰণ কৰিছে, তথ্য প্ৰেৰণ কৰিছে আৰু তথ্যসমূহ অতি সোনকালে জমা দিবলৈ অনুৰোধ জনাইছে। আৰু তাৰপিছতেই সেইসকল আন্দোলনকাৰী, সেইসকল প্ৰতিবাদকাৰীৰ বিৰুদ্ধে কঠোৰ স্থিতি লোৱাৰ হুংকাৰ প্ৰদান কৰিছে। আৰু যদিহে আপুনিও বা আন কোনো ব্যক্তিয়ে যদি তেনেধৰণৰ প্ৰতিবাদত অংশগ্ৰহণ কৰিছিল বা তেনেধৰণৰ ভিডিঅ' আছে, সেইসকলৰ বাবে এই বাৰ্তাটো কিন্তু অতি ভয়াৱহ। আৰু ইতিমধ্যে আমি খবৰ জনাই আছোঁ, যিহেতু ইতিমধ্যে টাইমেটৰ হাতত সেই বিশেষ খবৰটো আহি পৰিছে, বিভিন্ন সময়ত প্ৰতিবাদত অংশগ্ৰহণ কৰিছিল বিভিন্নসকল জনতাই, আৰু তেনে সময়ত যদি কোনো বিক্ষিপ্ত ঘটনা সংঘটিত কৰিছিল, সেইসকল কিন্তু আতংকিত হৈ পৰা পৰিলক্ষিত হ'ব এই খবৰে নিশ্চিতকৈ। আৰু এটা কথা উল্লেখ কৰিব লাগিব, ইতিমধ্যে ফটো আৰু ভিডিঅ' বিচাৰি সংশ্লিষ্ট থানাসমূহলৈ নিৰ্দেশ প্ৰেৰণ কৰিছে। হয় সমীৰণ, ধন্যবাদ। সমীৰণে ইতিমধ্যে জনাইছে কেৱল ভিডিঅ'ই নহয় ফটোও বিচাৰিছে। আৰু আমি কা আন্দোলনৰ কেইটামান দৃশ্য আমি আপোনালোকক দেখুৱাইছোঁ, নিৰ্বাচিত দৃশ্য দেখুৱাইছোঁ। এইদৰে হিংসাত্মক ৰূপ লৈছিল বিভিন্ন ঠাইত, অসমৰ বিভিন্ন প্ৰান্ত হিংসাত্মক ৰূপ লৈছিল। গুৱাহাটীত কি হৈছিল আমি দেখিছোঁ, জি এছ ৰোডত কি কাণ্ড সংঘটিত হৈছিল, বা অসমৰ বিভিন্ন প্ৰান্তত বহু হিংসাত্মক কাৰ্যকলাপ সংঘটিত হৈছিল, ৰাজহুৱা সা সম্পত্তি ধ্বংস কৰা হৈছিল। গতিকে এনে ৰাজহুৱা সম্পত্তি ধ্বংস যিসকলে কৰিছিল বা এনে হিংসাত্মক প্ৰতিবাদত যিসকলে উদগনি জনাইছিল, যোগাইছিল বা শিলগুটি এটা হ'লেও দলিয়াইছিল, হয়তো তেওঁলোকৰ বিপদ নিৰ্বাচনৰ পূৰ্বে আহি আছে। কিয়নো অসমত য'তে কা আন্দোলন হৈছিল, যিসমূহ থানাৰ অন্তৰ্গত অঞ্চলত কা আন্দোলন হৈছিল, সেই অঞ্চলৰ কা আন্দোলনৰ সমগ্ৰ ভিডিঅ' ফুটেজ কাৰোবাৰ হয়তো মোবাইলত আছে, কাৰোবাৰ হয়তো কেমেৰাত আছে, কাৰোবাৰ হাতত কেইখনমান ফটোগ্ৰাফছ আছে, যিমান পাৰি সমগ্ৰ ফুটেজ সংগ্ৰহ কৰিবলৈ আৰক্ষী থানাক নিৰ্দেশ দিয়া হৈছে। আৰু সেই ফুটেজ আৰু সেই ছবি খুব পুংখানুপুংখভাৱে এতিয়া নিৰীক্ষণ হয়তো কৰা হ'ব। আৰু যিসকলে ইয়াক উদগনি জনাইছিল, যিসকলে
এই হিংসাত্মক কাৰ্য সংঘটিত কৰা বুলি আৰক্ষীয়ে ধাৰণা কৰিব তেওঁলোকৰ বিৰুদ্ধে হয়তো শীঘ্ৰেই ব্যৱস্থা গ্ৰহণ কৰা হ'ব বিশেষকৈ নিৰ্বাচনৰ পূৰ্বে এনে প্ৰতিবাদকাৰী হয়তো বিপদ আহি আছে।